অখিল গগৈ জনাই মোৰ আপোনালোকক স্বাগতম জনালো আশা কৰো আপোনালোক সকলোৱে ভালে আছে নক্সাল এই নক্সাল শব্দটো কি নক্সাল শব্দৰ অৰ্থ কি আপোনালোকে জানেনে নক্সাল শব্দটোৰ অৰ্থটো সঁচাকৈ বহুত বেয়া বা বহুত ভয়ানক বা এটা বেলেগ এটা মানে মিনিং নক্সাল শব্দটোৰ অৰ্থ বহুত বে বেলেগ হয় আৰু সেই নক্সাল শব্দটো ব্যৱহাৰ কৰি আছে কাক জানে নাই আজিৰ দিনটোত বিধানসভাৰ মজিয়াত আমাৰ ৰাইজৰ দল যিজন অখিল গগৈ মানে শিৱসাগৰত জনপ্ৰতিনিধি হিচাপে আছে ৰাইজৰ দলত গতিকে সেই বিধায়ক অখিল গগৈ মুখ্যমন্ত্ৰী এবাৰ দুবাৰ নহয় কেইবাবাৰো সেই নক্সাল শব্দটো ব্যৱহাৰ কৰিছে এটা শব্দালে নক্সাল বুলি তেওঁ ভাবুকি দিব বিচাৰিছে অখিল গগৈক কাৰণ অখিল গগৈ যিবিলাক প্ৰশ্ন কৰে মুখ্যমন্ত্ৰীক যিবিলাক কুৱেশ্যন কৰে মুখ্যমন্ত্ৰীক সেই মুখ্যমন্ত্ৰীয়ে সেইবিলাক প্ৰশ্নৰ মুখামুখি হবলৈ নোৱাৰে বা সেই প্ৰশ্নৰ উত্তৰ দিবলৈ তেওঁ নোৱাৰে আৰু নোৱাৰা কাৰণে অখিল গগৈ উল্টাই এতিয়াও ভাবুকি দিছে যে নক্সাল নক্সাল এটা চান্দমাৰী আহ চান্দমাৰী কৰ্টত হেনো গছৰ কেচ হৈছে চান্দমাৰী কৰ্টত নক্সালৰ কেছ ৰেজিষ্টাৰ হৈছে কি ভাবুকি দিছে তাৰ মানে কি সেই যে কা আন্দোলনত অখিল গগৈ গ্ৰেপ্তাৰ কৰিছিল ডেৰ বছৰ কাৰাগাৰত ৰাখিছিল এটাৰ পিছত এটা আনটো পিছত এটা এটাৰ পিছত এটা এনেকৈ তেওঁৰ ওপৰত কেছ জাপি দিয়া হৈছিল আৰু এনেকৈ কেছ ৰেজিষ্টাৰ হৈ গৈ আছিল আৰু অখিল গগৈ কাৰাগাৰত আছিল কিন্তু বিধিৰ বিপাক ভগৱান যদি সহায় থাকে আপুনি জানো শত্ৰুতা কৰি কিবা লাভ আছে কাৰাগাৰত থাকিলেও অখিল গগৈ ৰাইজৰ দলৰ হৈ জয় লাভ কৰিলে তেওঁ বহুত বহুত বেছি ভাল লাগিছে ৰাইজৰ দলৰ হকে তেওঁ জিকি আহিছে শিৱসাগৰৰ পৰা বহুত বেছি ভাল লগা কথা আৰু সিজন অখিল গগৈক সিজন বিধায়কক এতিয়া আজি বিধানসভাৰ মজিয়াত আমাৰ মুখ্যমন্ত্ৰীয়ে নক্সাল শব্দটো বাৰে বাৰে ব্যৱহাৰ কৰি আছে যেতিয়াই অখিল গগৈ এটা প্ৰশ্ন কৰে যে পেঞ্চনক লৈ তেওঁ যে প্ৰশ্ন কৰিছে তেতিয়াই মুখ্যমন্ত্ৰীয়ে কয় যে নক্সালৰ নিচিনাকৈ প্ৰশ্ন কৰিলে মই উত্তৰ নিদিওঁ মৰি যাব পাৰোঁ মই উত্তৰ নিদিওঁ তাৰমানে কি বুজাইছে নক্সালৰ নিচিনাকৈ প্ৰশ্ন কৰিলে উত্তৰ দিব নোৱাৰোঁ তাৰমানে তেওঁ প্ৰশ্নৰ উত্তৰে নাজানে দিব ক'ত সেই প্ৰশ্নৰ উত্তৰ তেওঁৰ হাতত নাই কাৰণ তেওঁ দুৰ্নীতি কৰা নাজানো সেইবিলাক কথা নকওঁ বাৰু মই সেইবিলাক কাৰ কি মনৰ কথা নাজানো কিন্তু অখিল গগৈ কৰা প্ৰশ্নৰ উত্তৰ দিব লাগে কিন্তু তেওঁ বাৰে বাৰে কয় যে নক্সালৰ নিচিনাকৈ প্ৰশ্ন কৰা উত্তৰ মই দিব নোৱাৰোঁ বা নিদিওঁ নক্সাল মানে হ'ল এটা নিষিদ্ধ ঘোষিত সংগঠন ফৰ এক্সাম্প আলফা গতিকে চাওক সেই নক্সাল শব্দটো আজিৰ কিয় বাৰে বাৰে ব্যৱহাৰ কৰে অখিল গগৈ কি নক্সাল নেকি অখিল গগৈ কিয় এনেকে ব্যৱহাৰ কৰি আছে আমাৰ মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী তেওঁৰ তোৰ নিজা সম্পত্তি নহয় মুখ্যমন্ত্ৰী পদটো মুখ্যমন্ত্ৰী ৰাইজৰে এটা সম্পদ বুলি ক'ব লাগিব মুখ্যমন্ত্ৰীৰ সেই গাদীটো গতিকে মুখ্যমন্ত্ৰী তেওঁৰ নিজা সম্পদত বহি থকা নাই এনেকুৱা এটা শব্দ ব্যৱহাৰ কৰিলে বেয়া লাগে ৰাইজৰ দল শিৱসাগৰৰ পৰা জিকিছে আজি শিৱসাগৰৰ পৰা জিকিছে কালি কিজানি ইলেকশ্যনৰ সময়ত গোটেই অসমতে জিকে ৰাইজৰ দল কোনে জানে কাৰ কথা কাৰণ ভাগ্য় চক্ৰ মানুহৰ সদায় একে নাথাকে সুদৰ্শন চক্ৰৰ নিচিনাকে ঘূৰি থাকে আজি যদি আপোনাৰ তাত পৰিছে কাইলৈ হয়তো সেই চক্ৰৰ ভাগ্য মোৰ তাতো পৰিব পাৰে কোনে জানে কাৰ কেতিয়া কি হয় আজি নক্সাল বুলি ব্যৱহাৰ কৰি আছে বিধানসভাৰ মজিয়াত অখিল গগৈ কিন্তু নাপায় তেনেকৈ ব্যৱহাৰ কৰিবলৈ অখিল গগৈ বিধায়ক জনপ্ৰতিনিধি এজন বিধায়ক আৰু তেখেতক এনেকুৱা শব্দ ব্যৱহাৰ কৰিছে কি শিৱসাগৰ ৰাইজে ভাল পাব নেকি এই শব্দটো শুনি আছে আজি অসমবাসীয়ে প্ৰশ্ন কৰিছে নক্সাল শব্দটো কিয় ব্যৱহাৰ কৰিব মুখ্যমন্ত্ৰী বাৰে বাৰে কিয় ব্যৱহাৰ কৰিছে আজি অসমবাসীৰ প্ৰতিজনৰ ব্যক্তিত প্ৰতিজন ব্যক্তিৰ মনত এইটো কুৱেশ্যন হৈ পৰিছে যে নক্সাল শব্দ কিয় ইউজ কৰি আছে বাৰে বাৰে মুখ্যমন্ত্ৰীয়ে এই প্ৰশ্নৰ উত্তৰ দিব পাৰিবনে মুখ্যমন্ত্ৰীয়ে অখিল গগৈ মই মানিছো অখিল গগৈ বেয়া বহুত বেয়া বিধায়ক তেওঁ শিৱসাগৰৰহে বিধায়ক অসমৰটো গোটেই একো নহয় মুখ্যমন্ত্ৰী নহয় মুখ্যমন্ত্ৰী হিচাপে মুখ্যমন্ত্ৰীকে অসমৰ ৰাইজে ভাল পায় অখিল গগৈক কোনেও ভাল নাপায় সেই বুলি কি অখিল গগৈক নক্সাল ব্যৱহাৰ কৰিব নেকি আপুনি অখিল গগৈক কি আপুনি বাৰে বাৰে ভাবুকি দি আছে নেকি যে আৰু কাৰাগাৰত থ'ব যে চানমাৰী ক'ৰ্টত বছৰ হৈ আছে চান্দমাৰী ক'ৰ্টত এইটো কেছ চলি আছে এনেকৈ কি ভাবুকি দিব চাইছোঁ নেকি ভাবুকি দিলে কি হ'ব লাভ নাই সন্মুখত নিৰ্বাচন গতিকে যিমানে যি নহওক এনেকৈ নক্সালৰ নিচিনা এটা শব্দ বিধানসভাৰ মজিয়াত সভা নাপায় কাৰণ বিধানসভাখন হৈছে যুক্তিতৰ্ক কাৰ কি মন্তব্য কাৰ কি প্ৰশ্ন তাত উত্থাপন কৰে গতিকে প্ৰশ্নৰ উত্তৰ সকলোৱে দিব পাৰিব লাগিব বা যাক যাক উদ্দেশ্য কৰি প্ৰশ্নটো কৰা হয় তে উত্তৰটো দিব লাগে নক্সালৰ নিচিনা এটা প্ৰশ্ন নক্সালেই হওক বা কিবাই হওক তেওঁ বিধায়ক বিধায়ক এজন প্ৰশ্ন কৰিছে প্ৰশ্নটো উত্তৰ দিব লাগে তেওঁ নোকচানৰ নিচিনা কৰিছে বা কিবা নিচিনা কৰিছে সেইটো আহি নপৰে কিন্তু তেওঁ প্ৰশ্ন কৰিছেতো যিটো প্ৰশ্ন কৰিছে সেই প্ৰশ্নৰ উত্তৰটো দিয়াটো জৰুৰী বা দৰকাৰ অসমৰ মুখ্যমন্ত্ৰী কিন্তু প্ৰশ্নৰ উত্তৰ দিব নোৱাৰে তেওঁ ভয়ত যেন কম্পাণ হৈছে মোৰ এনেকুৱা অনুভৱ হৈছে আজিৰ ঋতুটো চাই পিনে সদনৰ এটা হুলস্থুলীয়া পৰিৱেশ হৈছে বিধানসভাৰ আজি হুলস্থুলীয়া পৰিৱেশ হৈছে আৰু এটা কথা কি জানে আজমলৰ আজমলে হেনো পানী জৰা দিয়ে গোটেই এই ইলেকশ্যনৰ সময়ত পানী জৰাটো নিদিয়ে আচলতে আজমলক পানীত একো নাই আজমলক মানুহে বিশ্বাস কৰে বিশ্বাস কৰাৰ কাৰণে কি কৰে মানুহে বটল টো লৈ পিছে পিছে দৌৰি আছে যে অলপমান পানী জৰা দিয়ক অলপমান ফু মাৰি দিয়ক তাততো একো নাই কি কলে অখিল গগৈ ধৰিলে যে আমাৰ অসমৰ মুখ্যমন্ত্ৰী চাওক হাতত কিমান কাপোৰ ৰঙা বগা কিবা কিবি কিয় থাকে যদি তন্ত্ৰ মন্ত্ৰৰ কথা কবলৈ গৈছে যে আজমলে তন্ত্ৰ মন্ত্ৰ কৰে মানুহক তেনেহলে আমাৰ মুখ্যমন্ত্ৰীয়ে হাতত ইমানখিনি কিয় কাপোৰ টানিছে সেইটোতো অখিল গগৈ কৈছে নকচালৰ নিচিনাকে প্ৰশ্ন গতিকে চাওক এনেকে অখিল গগৈ যেতিয়া প্ৰশ্ন কৰে পেঞ্চনক লৈ প্ৰশ্ন কৰিছে তন্ত্ৰ মন্ত্ৰক লৈ প্ৰশ্ন কৰিছে তেতিয়া নক্সাল হৈ পৰে অখিল গগৈ গতিকে অখিল গগৈ কি নক্সাল নে অসমৰ জনপ্ৰতিনিধি এজন ভাল বিধায়ক সেইটো আপোনালোকে উত্তৰটো জানিব মই এইখিনিও কৈছোঁ আজি শুনি পিনে সদনৰ যেতিয়া বিধানসভাৰ মৰ্যাদা যেতিয়া হুলস্থুলীয়া পৰিৱেশ দেখিলোঁ সঁচাকৈ বহুত বেয়া লাগিছে অসমৰ মুখ্যমন্ত্ৰীৰ মুখত নক্সাল নিচিনাকৈ শব্দটো সভাৰ নাপায় বুলি মই ভাবোঁ আপোনালোকে কি ভাবে কমেণ্টত এৰি দিব সেই আশাৰে আজি মই মই ভিডিঅ'টো সামৰিছোঁ আজিলৈ বাই বাই